নমস্কাৰ বন্ধুসকল, মই কৃতাৰ্থ। আপোনালোকে চাই আছে গিয়াৰ অসম ইউটিউব চেনেল। আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ KTM ডিউক 250 আৰু 390 শ্বৰ্ট টেইল বুলি যোনটো কয়, বা নাম্বাৰ প্লেট হোল্ডাৰ, সেইটো কেনেদৰে ঘৰতে বনাব পাৰিব ধুনীয়াকৈ, সৰুকৈ, চুটিকৈ, দেখিবলৈ ধুনীয়া হ'ব। ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব। আহকচোন ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। তেতিয়াহ'লে বন্ধুসকল, মই আপোনালোকক আগৰ ভিডিঅ'টোত জনাইছিলোঁ যে মই মোৰ কি কি মডিফিকেশ্যন মানে সৰু সুৰা ঘৰতে কৰিছোঁ, তাৰ ওপৰত প্ৰতিটো ওপৰত ভিডিঅ' দেখুৱাম। আজি আপোনালোকক মই দেখুৱাবলৈ বিচাৰিছোঁ এইটো শ্বৰ্ট টেইলটো যোনটো বনাইছিলোঁ মই, পিছত নাম্বাৰ প্লেট হোল্ডাৰ, সেইটো কেনেদৰে বনাইছিলোঁ। এইডাল অৰিজিনেলডাল হয় চাই লওক, যেনেকৈ আহে এনেকৈ লাগি আহে। ডিউক 250 390ত আহে এনেকৈ, 200খনত নাথাকে, 200খনত মাতগাৰ সৈতে থাকে ইয়াৰ পৰা চলৰ পৰা। এডাল অৰিজিনেল মই খুলি থৈছোঁ, এইডাল চব দেখিছে আপোনালোকে, ইয়াৰ পৰা থাকে 200কেইখনত। সেইটো আপুনি এই খুলিবলৈ একেবাৰে ইজি হয়, ৰেঞ্জ আপোনালোকৰ টুল কিট থাকে লগত, টুল কিটত এনেকুৱা ৰেঞ্জ পাব। এইটো 8-9 নেকি, এইকেইটা এই চাৰিটা থাকে, 1-2 আৰু 2টা মই লগাই থৈছোঁ চব তলফালে, সেই এটা আৰু এইটো এটা, চাৰিটা খুলিলে এই অৰিজিনেলডাল ওলাই আহিব। খালি এটা কথা মনত ৰাখিব, যাতে এই অৰিজিনেল তেলডাল খোলোতে ইয়াত কানেকশ্যন থাকে। এই দেখিছে কানেকশ্যন মই খুলি লৈছোঁ প্ৰথম, এইকেইটা এইবোৰ এনেকৈ থাকে কানেকশ্যনকেইটা। আপুনি এই ইয়াৰ পৰা প্ৰথম খুলি ল'ব তেল, নটকেইটা খোলাৰ আগত, নহ'লে ছিগি গ'লে আপোনালোকৰ নিজৰে দিগদাৰ হ'ব। এইটো থাকে আপোনাৰ ব্ৰেকৰ, ব্ৰেক নাটটোৰ কাৰণে এইটো থাকে, আৰু ছিগনেলৰ দুটা থাকে, এটা এইটো আৰু এটা এইটো। এইকেইটা খুলি ল'লে এই ফুটা এটা থাকে তলেদি ওলাই যাব, এইডাল অৰিজিনেলডাল ওলাই যাব, তেনেকৈ খুলিব পাৰিব। তাৰপিছত অৰিজিনেলডাল ওলাই অহাৰ পিছত আপোনালোকে কি কৰিব, ইয়াৰ পৰা প্ৰথম ছিগনেল লাইটকেইটা ইয়াত থাকে, এইটো ফুটাত থাকে, ইয়াত এনেকৈ নট খচি থোৱা থাকে এইটো ছাইডে, ভিতৰৰ ছাইডে, ইয়াত এইফালেও থাকে তেনেকৈ। সেইকেইটা খুলি ল'ব, এইটো ছিগনেল লাইট মই ইয়াত লগাই থৈছোঁ চব। তাৰপিছত কি কৰিব আপোনালোকে, প্ৰথম এইটো ৱেল্ডাৰৰ ওচৰত বনাই আনিব লাগিব, গ্ৰিল বনাই য'ত গ্ৰিলৰ দোকান তাত যাব লাগিব, আপোনালোকে গৈ ক'ব লাগিব, সেইটো দেখুৱাব লাগিব, আপোনালোকে দেখুৱাব পাৰিব, এইটো মোৰ পৰা ফটোটো লৈ ল'ব পাৰিব। এনেই বনাইছোঁ প্ৰথম এনেকুৱা, আপোনাৰ এইটো পাতি তাতে পাব, গ্ৰেজত পাব, গ্ৰিলৰ য'ত কাম কৰে ৱেল্ডিঙৰ তাত, এই পাতিটো প্ৰথম জুখি ল'ব লাগিব পাতিকেইটা, এইখিনিৰ পৰা ইমানটো চাইজৰ টেপ বা মিটাৰে জুখি ল'ব লাগিব। জুখি একদম চাইজ মতে আপোনালোক ফুটা কৰিব, সিহঁতি কৰি দিব, দেখুৱাই দিলে আপুনি ফুটা কৰিব লাগিব দুটাই লাগিব কাৰণে। তাৰপিছত সেই দুটা পাতিত আকৌ এই দুটা জইন দিব লাগিব জ্বলাই কৰি, এই দুটা প্ৰথম এইটো ক্লেম বনিব, প্ৰথম চক এই ক্লেমটো বনিব এইখিনিবিলাকে, তাৰপৰা সেইটোত জোখটো ইয়াত লৈ লগাই চাই ল'ব আপুনি খাইছেনে নাই। তাৰপিছত আকৌ দুটা পাতি এনেকৈ, এইটো দেখিছে কেনেকৈ এইখিনি বেণ্ড কৰিছোঁ, একেটা পাতিয়ে হয়, এনেকৈ এল টাইপত বেণ্ড কৰি ল'ব লাগিব, এল টাইপত বেণ্ড কৰি আকৌ এইটো ইয়াত জ্বলাই কৰিব লাগিব এই আগৰ পাতিটোত। আৰু আপুনি এইটো উঠাবও পাৰে ওপৰলৈ মন গ'লে, মইতো মই এনেকৈ ৰাখিছোঁ, আৰু তাতকৈও ওপৰলৈ উঠাই ল'ব পাৰে, বা এনেকৈ চিধা অকণমান চিধা কৰি তললৈও কৰিব পাৰে, সেইটো নিজৰ কথা আছে এনেকৈ। তাৰপিছত এই এল পাতিটোৰ পৰা দুটা এনেকৈ সৰু দুটা পাতি এনেকৈ কাটি ল'ব লাগিব, ইফালেও একেই খাব, এইফালে যেনেকৈ হৈছে ইটো চাইডেও তেনেকৈ ছেইম হ'ব। এইটো কাটি লৈ ইয়াত ফুটা কৰিব লাগিব আপুনি ছিগনেল লাইটটো সোমোৱাকৈ, তাতে গেজত কৈ দিব আপোনাক, দেখুৱাই দিলে ক'লে হ'ব, এইটো খালী লাইটটো আপুনি লৈ যাব লাগিব, ছিগনেল লাইটটো যাতে জোখত ফুটা হয় সোমাব লাগিব ন, এইটো ফুটাটো, এইটো ছিগনেল লাইটৰ সেইটো ক্লেমটো কিমান ডাঙৰ থাকে চব, নটটো বহুত ডাঙৰ থাকে চাইজটো, ফুটাটো ডাঙৰকৈ কৰিব লাগিব। তাৰপিছত আপোনাৰ এইডাল পাতি যোনডাল, এইডাল দেখাইছোঁ, এইডাল অৰিজিনেলতে থাকে, অৰিজিনেলডালত লাগি থাকে, ইয়াত নটটি কুচি থৈ দিয়া থাকে, ইয়াত থাকে, ইয়াৰ পৰা খুলিছোঁ মই, নট দুটা থাকে, নট নহয় এইটো আচলতে, এনেকৈ নাম্বাৰ প্লেটত যেনেকৈ স্কুটো এনেকৈ মানে নট নাথাকে ন, এনেকৈ মাৰি দিয়া থাকে যে, সেইটো থাকে, কাটি ল'ব লাগিব এইটো, তাতে গেজত লৈ গ'লে কাটি দিব আপোনাক, কাটি দিলে ওলাই আহিব সেইডাল, আপুনি ইয়াত লাহেকৈ জ্বলাই কৰি লগাই দিব লাগিব যাতে নাম্বাৰ প্লেটখন লাগে। নাম্বাৰ প্লেটখন দেখিছেনে, লগাইছোঁ মই সেইটোত, একেই অৰিজিনেলডাল পৰাই খুলি লগাইছোঁ, খালি আপুনি নাম্বাৰ প্লেটটো এইটো স্কুটো, সেই স্কুটো নাপায় আৰু, যোনটো দ্বিতীয় অফিচত যোনটো লগাই দিয়ে সেইটো নহয়, সেইটো মই কিনি লৈছোঁ এক্সট্ৰাকৈ, এইটো এটা স্কুট কিনি লৈ লগাইছোঁ তেনেকৈয়ে, ইমানটোৱে, বেছি একো নহয়। এনেই এইটো আপুনি এই পাতিটো ঘৰ দোকানত নি পেলাই বনাই আনিলে ঘৰতে নিজে ফিটিং কৰিব পাৰিব, বেছি নল'ব এইটো, এইটো মোৰ পৰিছিলে আপোনাৰ পাতিকেইটাত পৰিছিলে 180 টকা, আৰু আপোনাৰ বনাই দিয়া 200, মানে আপুনি 350 ভিতৰত এইটো ক্লেম বনাব পাৰিব, এইটো শ্বৰ্ট টেইল লাগে। কিনিবলৈও পাব, অনলাইনো কিনিবলৈ পায়, বা আপুনি হেৰিয়াতো পাব, দোকানত পাব, সেইবোৰ বহুত দাম হয়, বা 1500 টকাৰ ওপৰত হ'ব সেইকেইটা, আপুনি এডজাষ্টেবল হয় নিজে, ইয়াত নট থাকে কচি পেলাই ওপৰলৈও উঠাব পাৰে, নহ'লে তললৈ দিব পাৰে যেনেকুৱা মন যায় সেইটো, কিন্তু যিয়ে হওক আপুনি এইটো ঘৰত মানে কম পইচাত বনাব পাৰিব, সেইটো খালী এডজাষ্টেবল,
এডজাস্ট কৰিবলৈ হওক বা যি হওক দেখিবলৈও ধুনীয়া হয়। এইটো বস্তু ইনো নোলায়, লুকাই থাকিব বেক চাইডৰ পৰা আমি চাওক। সেইটো মোৰ এতিয়া ক্লেমটো ওলাইছে, ক্লেমটোতো নোলায়, এনেকাই হ'ব। ক্লেমটো কেতিয়াও ওলাই নাথাকে, ওচৰৰ পৰা মানুহে চালেহে দেখিব ধুনীয়া হৈ গ'ল আপোনাৰ। সেইকাৰণে খালি আৰু বনাই যদি আপোনালোকে বনায়, বনোৱা হোৱাৰ পিছত এইটো কালাৰ কৰি দিব, যাতে কালাৰ নকৰিলে মানে এইটো মামৰ ধৰিব। মোৰ এদিছে মামৰ ধৰিছে অলপ অলপ, মোৰ আকৌ কালাৰ কৰিব হ'ল। খুলি পেলাই এদিন কালাৰ কৰিব লাগিব। কালাৰ কৰি দিলে মানে ইয়াত পানী, বোকা পানী বৰষুণত মাৰি থাকে ন, সেইকাৰণে পাতিকেইটাতো প্ৰথম ক'লা নাথাকে, তাত ক্ৰেজত যোনবোৰ পায় চব এইটো আইৰণ কালাৰে থাকে। সেইকাৰণে আপুনি আনি পেলাই প্ৰথম কালাৰ কৰি লৈ শুকুৱাই লৈ ভালকৈ লগাব। ইমানেই বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰি মোক জনাব, আৰু কিবা সুধিবলগীয়া থাকিলে মোক সুধিব পাৰিব ডাইৰেক্ট ইনষ্টাগ্ৰামত। ফটো আপোনালোকে যদি এনেকুৱা বনাব বিচাৰে, ফটো বিচাৰে, মই তেতিয়া ফটো আপোনালোকক নিশ্চয় পঠিয়াম। আপোনালোকে মোক এটা মেছেজ কৰি জনাই দিলে হ'ব। তেতিয়াহ'লে যদি ভিডিঅ'টো চাই ভাল লাগিলে গিয়া অসম চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ আকৌ নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। It's caught in the crossfire.